শর্মা, আজিৰ পৰা অসমত পুনৰ কা আন্দোলন আৰম্ভ হৈছে। এইবাৰ কা আন্দোলন আৰম্ভ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই। কিন্তু আছুৱে আৰম্ভ কৰা এই কা আন্দোলনক চৰমভাৱে কটাক্ষ কৰিছে বিধায়ক অখিল গগৈ। মানুহ হৈ নিহ পালি দিয়াৰ সময়ত আছু সাৰ পাইছে। আছুৱে আজিৰ পৰা যি কা আন্দোলন আৰম্ভ কৰিছে তাক এইদৰে কটাক্ষ কৰিছে বিধায়ক অখিল গগৈ। ৰাইজৰ দলৰ সভাপতিগৰাকীৰ মতে শ্বহীদ ন্যাসত কৰা আন্দোলনৰ পৰা একো প্ৰভাৱ নপৰে। শ্বহীদ ন্যাসত পতা, নিজৰ অফিচত পতা, সেইবোৰৰ প্ৰভাৱ জনগণৰ ওপৰত নপৰে। যি সময়ত গোটেই অসমৰ মানুহ ওলাই আহিছিল সেই সময়ত খেলপথাৰত ভৰাই দিলে সেই আন্দোলনক কোনে? সদৌ অসম ছাত্ৰ সন্থাই। ৰাজপথৰ আন্দোলন ৰাজপথৰ পৰা নি খেলপথাৰ পোৱালে আছুৱে। অখিল গগৈয়ে কৈছে এতিয়া মানুহ শুই নি পালি দিলে। এতিয়া আকৌ আছুৱে কৈছে আমাৰ কাৰ্যালয়লৈ অহা, আমি আন্দোলন কৰোঁ। আছুৱে এইবাৰ কৰা আন্দোলন আচলতে আন্দোলন নহয়। আন্দোলন কৰিবলৈ হ'লে আমি সকলো একগোট হ'ব লাগিব, জাতি বচাবলৈ ঐক্যবদ্ধ হ'ব লাগিব। এই অখিল গগৈৰ ভাষ্য। আৰু যদি আমি একগোট হ'ব নোৱাৰোঁ তেন্তে 1,90,00,000 হিন্দু বাংলাদেশী অহাৰ পথ মুকলি হ'ব বুলি ক'লে অখিল গগৈ। আজিৰ পৰা সদৌ অসম ছাত্ৰ সন্থাই কা আন্দোলন এটা আৰম্ভ কৰিছে, ভাল কথা। কিন্তু আন্দোলনটো যদি আপুনি শ্বহীদ ন্যাসত কৰে তেতিয়াহ'লে সেই আন্দোলনটোৰ পৰা কিবা এফেক্ট পৰিব নেকি? শ্বহীদ ন্যাসত পতা, নিজৰ অফিচত পতা আন্দোলন এটা, সেইটোৰ কিবা ইম্পেক্ট জনগণৰ ওপৰত পৰিব নেকি? যি সময়ত গোটেই দেশৰ মানুহ ওলাই আহিছিলে, গোটেই অসমৰ মানুহ ওলাই আহিছিলে, সেই সময়ত মানুহবিলাকক ৰাজপথৰ পৰা লৈ গৈ খেলপথাৰত ভৰাই দিলে। এতিয়া মানুহবিলাক যেতিয়া শুই নিপালি দিলে, এতিয়া কৈছে যে আমাৰ কাৰ্যালয়লৈ ওচৰলৈ আহা, আমি এটা আন্দোলন কৰিম। ক'ত হ'ব আন্দোলন? এইটো আন্দোলন নহয়। আন্দোলন কৰিবলৈ হ'লে সকলোৱে আকৌ একেলগতে লগ লাগি সকলো মানুহ ঐক্যবদ্ধ হৈ অসমীয়া জাতিটোক বচাবৰ কাৰণে আগবাঢ়ি আহি ঐক্যবদ্ধ সংগ্ৰাম কৰিব লাগে। কা আমি কেতিয়াও নামানো। কাৰ জৰিয়তে অসমীয়া জাতিটোক দুৰ্বল কৰিব খোজা হৈছে, সংখ্যালঘু কৰিব খোজা হৈছে, অসমৰ ওপৰত বিদেশী জাপি দিব খোজা হৈছে, 1,90,00,000 হিন্দু বাংলাদেশী অহাৰ পথ মুক্ত কৰিব খোজা হৈছে। কা আমি নামানো। আজিৰ পৰা সদৌ অসম ছাত্ৰ সন্থাই কা আন্দোলন এটা আৰম্ভ কৰিছে, ভাল কথা। কিন্তু আন্দোলনটো যদি আপুনি শ্বহীদ ন্যাসত কৰে তেতিয়াহ'লে সেই আন্দোলনটোৰ পৰা কিবা এফেক্ট পৰিব নেকি? বাৰু শ্বহীদ ন্যাসত পতা, নিজৰ অফিচত পতা আন্দোলন এটা, সেইটোৰ কিবা ইম্পেক্ট জনগণৰ ওপৰত পৰিব নেকি? বাৰু যি সময়ত গোটেই দেশৰ মানুহ ওলাই আহিছিলে, গোটেই অসমৰ মানুহ ওলাই আহিছিলে, সেই সময়ত মানুহবিলাকক ৰাজপথৰ পৰা লৈ গৈ খেলপথাৰত ভৰাই দিলে। এতিয়া মানুহবিলাক যেতিয়া শুই নিপালি দিলে, এতিয়া কৈছে যে আমাৰ কাৰ্যালয়লৈ ওচৰলৈ আহা, আমি এটা আন্দোলন কৰিম। ক'ত হ'ব আন্দোলন? এইটো আন্দোলন নহয়। আন্দোলন কৰিবলৈ হ'লে সকলোৱে আকৌ একেলগতে লগ লাগি সকলো মানুহ ঐক্যবদ্ধ হৈ অসমীয়া জাতিটোক বচাবৰ কাৰণে আগবাঢ়ি আহি ঐক্যবদ্ধ সংগ্ৰাম কৰিব লাগে। কা আমি কেতিয়াও নামানো। কাৰ জৰিয়তে অসমীয়া জাতিটোক দুৰ্বল কৰিব খোজা হৈছে, সংখ্যালঘু কৰিব খোজা হৈছে, অসমৰ ওপৰত বিদেশী জাপি দিব খোজা হৈছে, 1,90,00,000 হিন্দু বাংলাদেশী অহাৰ পথ মুক্ত কৰিব খোজা হৈছে। কা আমি নামানো।